স্বাগতম গুড মর্নিং এইটিনৰ শেষ অংশলৈ। আহোম স্বৰ্গদেউ চাওলুং চুকাফাৰ দ্বিতীয় ৰাজধানী ধেমাজিৰ হাবুঙত ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় মেডাম মেফে উদযাপন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্য অতিথি হিচাপে অংশ ল'ব মেডাম মেফে অনুষ্ঠানত। সাংস্কৃতিক মন্ত্ৰী বিমল বৰা আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱেও অংশ ল'ব অনুষ্ঠানত। প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে হাবুঙৰ নৱনিৰ্মিত হলুং হফি আৰু চাওৰেন উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নিরাপত্তাক লৈ তৎপর ধেমাজি জেলা প্রশাসন। আর এই মুহূর্তে আমি ধেমাজির সাংবাদিক মন বিকাশ বরগোহাঁর ওসরে যাব বিচারি। মন বিকাশ বরগোহাঁ, আপনার ওসরে আহিছো। আজি পবিত্ৰ মেডামেফি আৰু আহোমসকলৰ উপৰিপুৰুষক পূজাৰ অৰ্চনা কৰাৰ আজি দিন আৰু এই মুহূৰ্তত আমি উপস্থিত আছো ঐতিহাসিক হাবুঙত। চাওলুং চুকাফাৰ দ্বিতীয় ৰাজধানী এই হাবুঙক এতিয়া ন ৰূপত সজাই পৰাই তোলা হৈছে আৰু ইতিমধ্যে আজি যিহেতু এই হাবুঙৰ ঐতিহাসিক হাবুঙৰ চাওচেনেন আৰু হলুং হফি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব আৰু ইতিমধ্যে ইয়াৰ যাৱতীয় যা যোগাৰ সম্পূৰ্ণ তুলিছে আৰু পুৱা 11 বজাৰ লগে লগে হেলিকপ্টাৰ যোগে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হ'বহি আৰু ইতিমধ্যে ধেমাজি জিলা প্ৰশাসনে মুখ্যমন্ত্ৰীগৰাকী আগমনক লৈ ইতিমধ্যে নিৰাপত্তা ব্যৱস্থা কঠোৰ কৰি তুলিছে এই স্থানত। আৰু দেখা গৈছে যে হাবুঙৰ যি ঐতিহ্য বা হাবুঙৰ যি মহত্ব আছে তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকল ইয়ালৈ আহে আৰু আজিৰ দিনটো বিশেষকৈ কোভিড প্ৰটকল মানি এইবাৰ এই হাবুঙত যি মেডামেফি অনুষ্ঠিত কৰিব বিচৰা হৈছে আৰু মেডামেফিৰ বাবে যিধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে ইয়ালৈ আহিব কিন্তু যি আচলতে ইয়াত অনুষ্ঠিত যিহেতু ইয়াত মেডামেফি উদযাপিত হ'ব তাৰ বাবে কিন্তু ইয়াত কোনো ধৰণৰ পেণ্ডেলৰ ব্যৱস্থা নাই যাতে কোনো ধৰণৰ ৰাইজৰ বিশেষ সমাগম হ'ব নোৱাৰে তাৰ প্ৰতিও ইয়াৰ উদ্যোক্তা সমিতিয়ে জিলা প্ৰশাসনে ইয়াত দৃষ্টি ৰাখিছে আৰু এই মুহূৰ্তত আমি যাব বিচাৰিম উদ্যোক্তা সমিতিয়ে ইয়াতে হাবুং পৰিচালনা সমিতিৰ বিষয়ববীয়া আছে আমি তেখেতলোকক জানিব বিচাৰিম যিহেতু মুখ্যমন্ত্ৰীগৰাকী 11 বজাত আহিব কি কি কাৰ্যসূচী অংশগ্ৰহণ কৰিব আৰু ৰাইজৰ আপোনালোকে কেনেধৰণে ইয়াত বহাৰ বা বিভিন্ন ব্যৱস্থা কৰিছে। আমাৰ মুখ্যমন্ত্ৰী ছাৰ আহি পোৱাৰ লগে লগে প্ৰথম আহি আমাৰ চাওচেন ৰেন তেওঁ উদ্বোধন কৰিব লগতে তেওঁ এটি পূজা কৰিব পূজাৰ লগতে আমাৰ দামৰ আজি যিখন পূজাস্থলী সেইখন তেওঁ সকলো সম্পূৰ্ণভাৱে উপভোগ কৰি পূজাৰ পৰা ওলাই তেওঁ চাওচেন ৰেনলৈ যাব। চাওচেন ৰেনৰ শুভ উদ্বোধনৰ ফিটা কাটিব ফিটা কাটিৰ লগতে তেওঁ আধা ঘণ্টাৰ সময় তেওঁ মিটিঙত বহিব আৰু সকলো কথা ক'ব খুলি আৰু লগতে তাতে তেওঁ 200জন দৰ্শনাৰ্থী বিচাৰিছে আমি তেখেতলোকৰ কাৰণে সেইটো হাজাৰ যোগাৰ কৰি ৰাখিছোঁ। আৰু ইয়াতে আৰু কি কি কাৰ্যসূচী থাকিব ইয়াতে ইয়াত আৰু কাৰ্যসূচী বিশেষকৈ একো নাথাকে তেওঁ পূজা আলোচনা অংশগ্ৰহণ কৰিব পূজা আলোচনা হয় তেওঁ তেনেদৰে ব্যক্ত কৰিছে যে মুখ্যমন্ত্ৰীগৰাকী ইয়াতে সভাত এখন অংশগ্ৰহণ কৰিব আৰু যিহেতু কেৱল মাত্ৰ সীমিত আসনৰ মাজত তেওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে এখন সভাত অংশগ্ৰহণ কৰিব তেওঁ প্ৰথমে যিহেতু চাওচেন ৰেন আৰু হলুঙফি তেওঁ উদ্বোধন কৰাৰ পিছতে সভাখনত অংশগ্ৰহণ কৰিব আৰু বিশেষকৈ ইয়াত বৰ্তমান যিটো হাবুঙৰ যি ন ৰূপ পাইছে আপুনি এগৰাকী বিশেষ স্থানীয় ব্যক্তি কেনেধৰণৰ পৰিৱেশ ৰাইজে হাবুঙক কেনেধৰণে আদৰি লৈছে এতিয়ালৈকে আমি ভালেই পাইছোঁ কিন্তু ইয়াৰ আগতে আমি News 18 অসম পৰিয়াললৈ আমি মানে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ জয় জয়তে আমি এই অনুষ্ঠানটো আজি শুভ উদ্বোধন হ'ব অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাননীয় মন্ত্ৰী তেখেত